Hello viewers, welcome back to my YouTube channel Cotech Power Solution or আজি CP Plus or CCTV SMPS বনোৱাৰ আপোনাৰ ভিডিঅ' দেখাবলৈ যত্ন কৰিছো এই যত্নটো আপোনালোকে যাতে ঘৰত কোনো পধ্যে নকৰে কাৰণ অভিজ্ঞহে এই SMPS বনাব কাৰণ ইয়াৰ হাই ভোল্টেজ কাৰেন্ট ইনপুট হৈ থাকে এই ইনপুটৰ পৰা আপুনি কাৰেন্ট শক মাৰিব পাৰে সেই গতিকে এবাৰ সাৱধান হৈ অভিজ্ঞ লোকৰহে এই ভিডিঅ'টো বনোৱা হৈছে তথাপিও আপোনাক দেখাবলৈ এটা যত্ন কৰিছো যাতে আপুনি কি ধৰণে বেয়া হলে আপুনি কি ধৰণে গম পাব আহক আমি এই ভিডিঅ'টো চাওঁ প্ৰথমে এইটো খুলিব হলে ঠেলিব লাগে ঠেলি প্লাই ইফালে টানি দিলে এইটো কভাৰটো খুলি যায় SMPS আপোনাৰ এইটো হৈছে 8 চেনেলৰ আপোনাৰ ইয়াত পাব 4 চেনেল 8 চেনেল আৰু 16 চেনেল আৰু 32 চেনেল এটো NL কম প্লাস V আৰু V এডজাস্ট লিখা থাকে এটা ষ্টিকাৰ L মানে লাইন যেটো লাইন হয় N মানে নিউট্রাল এটো আৰ্থিনৰ এটো কমন যেটো CCTV হে থাকে ব্ল্যাক ওয়্যাৰ আৰু এটো ৰঙা CCTV পৰা আহে এটো প্লাস V মানে ইয়াত চাৰিটা CCTV দিব পাৰে আৰু এটো ভোল্টেজ এডজাস্টাৰ আপোনাৰ লাইক শেয়াৰ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লাইক শেয়াৰ সাবস্ক্ৰাইব কৰিলে মোৰ এটা উৎসাহ হ'ব আপোনাক দেখাবলৈ এটা মই যত্ন এটা কৰিম এই এডজাস্টাৰটোৱে যেটো আমি 12 ভোল্ট লাগে তাত যদি আপোনাৰ 9 ভোল্ট বা 11 ভোল্ট আহে তেতিয়া হলে এই এডজাস্টাৰ দি প্লাই আমি যাও এটো নিয়ন বাল্ব হয় যেটো গ্ৰীন এসি অন হোৱাৰ লগে লগে ই গ্ৰীন হয় ইয়াত এসিডি এই ফিউজত যাব এমভিত যাব ক্যাপাসিটর যাব ড্ৰাইভাৰ ট্ৰান্সফৰ্মাৰ যাব আৰু ব্ৰিজ ৰেক্টিফায়াৰ এই ডাইট দি প্লাই এমভি হৈ প্লাই ফিল্টাৰত সোমাব এটা এমভি এটা ফিল্টাৰ ৰেজিস্ট্যান্স দুটা আৰু এইটো জেনাৰেটৰ ৰেজিস্ট্যান্স দি প্লাই ক্যাপাসিটৰ হয় কমান্ড আইসি হৈ প্লাই ড্ৰাইভাৰ ট্ৰান্সফৰ্মাৰ সোমাব ড্ৰাইভাৰ ট্ৰান্সফৰ্মাৰ দি এই ফিল্টাৰ কৰি প্লাই ইয়াত এডজাস্টাৰ যেটো ভি সেট আছিল এইটো আউটপুট হৈ যায় ইয়াত মপসেট আছে মপসেটটো আপুনি ইয়াত মপসেটটো ভালে আছে মই যিমান পাৰো এইটো সোনকালে কৰিবলৈ ভিডিঅ'টো বনাবলৈ যত্ন কৰিছো সেই গতিকে আপোনাক দেখুৱা নাই কাৰণ হেবিলাক বস্তু ভালে হৈ আছে স্ক্ৰু খুলি স্ক্ৰু এক্সট্ৰা কৰি থব যাতে হেৰাই না যায় কাৰণ আৰ্থিনৰ ওপৰত ডিপেন্ড কৰে এনেকৈ ধৰি খুলিলে প্ৰথমে আপুনি ভালকৈ এবাৰ কিটটো ওপৰত আৰু তলত এবাৰ ভালকৈ চাব ভালকৈ চাই কোনটো বস্তু বেয়া আছে সেইটো এবাৰ চকুৰে ভালকৈ চাব চালে কি হয় কোনটো বস্তু বেয়া আপুনি গম পাব বেক সাইডে চাব বেক সাইডে কোনো ব্ৰাণ্ড বা জ্বলি যোৱাৰ ইয়াত কিবা সিন আছে নেকি সেই কাৰণে পিছফালো চাব লাগে লাইন কাট হৈ আছে নেকি এইবিলাক চাব লাগে কাৰণ বৰ্ডটো আপোনাৰ টোটালি গ্ৰীন হৈ আছে গ্ৰীন হৈ থকা কাৰণটো ইয়াত বৰ্ডটো ঠিকে আছে কোনো বাৰ্ন হোৱা নাই আপুনি চাব এই কেপাসিটৰটো অলপ ফুলি আছে 47 UF 50 ভোল্ট এই অলপ ফুলি আছে আপোনাক দেখাম মই এতিয়া এটো 47 UF 50 ভোল্ট এটো কেপাসিটৰটো সেট ডেট হৈছে ইয়াৰ কাৰণ ই অভাৰ ভোল্টেজ পোৱাৰ কাৰণে এনেকা হ'ব পাৰে এটো ওপৰত ফুলি আছে এই ফুলি থকা কাৰণে ই কাৰেন্ট আউট কৰি দিয়ে কাৰেন্ট আউটপুট নিদিয়ে ই তাৰে শৰ্ট হৈ আছে এই গতিকে ইয়াক আমি খুলিম প্লিজ ভিডিঅ'টো লাইক শেয়াৰ সাবস্ক্ৰাইব আৰু কমেন্ট কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো অল কৰিবলৈ নাপাহৰিব কমন ইয়াত আমি 8টা ইয়াত দিব পাৰো এটো আউটপুট এটো ইনপুট এইটো আউটপুট এটো এসি লাইন ইয়াৰ পৰা হৈ প্লাই এটো 12 ওয়াটৰ হয় 12 ভোল্ট সাপ্লাই দিয়ে
এইটো কমন হয় দুটা কমন হ'ব আৰু দুটা প্লাস হ'ব আৰু এইটো ভোল্টেজ ৰেজিস্টাৰ এইটো আমি খুলিম এতিয়া মোৰ কেমেৰা থোৱাটো ষ্টেণ্ড নাই হে গতিকে অলপ অসুবিধা হয় আপোনাক দেখাবলৈ তথাপিও যত্ন কৰিছো আপোনাক দেখাবলৈ এই দুটা পইণ্টটো খুলিব লাগে মাইনাস প্লাস খুলুতে চাব আপোনাৰ ঠাইডোখৰ বেয়া নকৰে যেন এইটো হৈছে 50 ভোল্ট 47 UF এইটো মই চেঞ্জ কৰিম হলাই প্লাই লগালে এয়া চক খুলি আছে এতিয়া এইটো হৈছে 47 UF 50 ভোল্ট একেটা হলে ভাল এই মই লগালো লগোৱাৰ পিছত এইটো কোনো প্ৰবলেম নাই বৰ্ডটো মই চালো গোটেই কম্পোনেন্ট চালো ভালে হৈ আছে এইটো ইয়াত চক খুলি আছে বাফ হৈছে বাফটোৰ কাৰণে কাৰেন্ট আউটপুট দিয়া নাই কানেক্টিং প্যানেল ৰঙা কলা আৰু হেউজিয়া ৰঙাটো হৈছে মেইন লাইন কলাটো হৈছে আপোনাৰ নিউট্ৰেল আৰু হেউজিয়াটো হৈছে আপোনাৰ আৰ্থিং ভিডিওটো কেনেকৈ পালে লাইক শেয়াৰ সাবস্ক্ৰাইব এণ্ড কমেন্টছ আৰু বেল আইকনটো অল কৰিবলৈ নাপাহৰিব যাতে মই যিকোনো ভিডিও আগত দিলে আপুনি আগতীয়াকৈ পাব আৰু কিবা যদি ভুল ভ্ৰান্তি হৈছে তেনেহলে কমেন্টত লিখিবলৈ নাপাহৰিব তেতিয়াহে মই আৰু ভাল কৰিবলৈ যত্ন কৰিম আপোনাৰ পৰামৰ্শই মোৰ ভিডিওটো ভাল কৰিব বুলি মই আশা কৰিলো এতিয়া মই লাইন দিলো মেইন লাইন এটো ব্ল্যাক টু হৈছে নিউট্ৰেল এইটো হৈছে আৰ্থিং এইটো অন হৈ গল মোৰ SMPS ৰেডি Thank you.